গ্র্যান্ড ভিটারা 2023 চনৰ ৰানিং হৈছে মাত্ৰ 4000 কিলোমিটাৰ ওকে এটা ইউজ কৰা হোৱা নাই ফাৰ্স্ট ওনাৰ গাড়ী হয় এখন নিউ লুকছৰ ক্ৰেটা আছে এখন প্ৰাইস কিমান এখন আপোনাৰ 2023 চনৰ হয় ক্ৰেটা SX অপচনেল ওকে এটা 30000 ৰানিং হৈছে এখন গাড়ীত আমাৰ আস্কিং প্ৰাইস আছে আপোনাৰ 13,75,000 ওকে এফালে এখন অমনি ভান আছে মানে বহুতে ধৰক স্কুল ভাড়া মাৰিবৰ কাৰণে গাড়ী বিচাৰে তো এখন কিমান বিচাৰিছে 2018 চনৰ অমনি ভান এখন আমাৰ আস্কিং প্ৰাইস আছে আপোনাৰ 2,75,000 টকা আৰু এখন আছে VXI ডিজায়াৰ সুইফট ডিজায়াৰ 2015 চনৰ হয় হয় এখন আমাৰ আস্কিং প্ৰাইস আছে আপোনাৰ 4,60,000 টকা এখন ডাউন পেমেন্ট কিমান দিব লাগিব 1.5 লাখ মান টকা ডাউন পেমেন্ট দিলে এখন লৈ যাব পাৰি গ্ৰেণ্ড আইটেন এখন আপোনাৰ 2014 চনৰ হয় হয় এখন আমাৰ আস্কিং প্ৰাইস আছে আপোনাৰ 3,10,000 টকা 3,10,000 টকা আস্কিং প্ৰাইস নেগোশিয়েট হ'ব প্ৰাইস সকলোখিনি নেগোশিয়েট ওকে XUV 300 2021 চনৰ গাড়ী হয় হয় W8 অপচনেল টপ মডেলখন সানৰুফ সকলোখিনি ফেসিলিটি আছে এইখনত আমাৰ আস্কিং প্ৰাইস আছে আপোনাৰ 9,20,000 টকা নেক্সট এখন ট্ৰাইবাৰ আপোনাৰ 2022 চনৰ গাড়ী হয় ৰানিং হৈছে মাত্ৰ 30,000 কিলোমিটাৰ স্পেয়াৰ ইউজ কৰা হোৱা নাই এখন গাড়ীত আমাৰ আস্কিং প্ৰাইস আছে আপোনাৰ 5,90,000 টকা ওকে নেক্সট টাটা টিয়াগো আপোনাৰ 2019 চনৰ হয় এখন আমাৰ আস্কিং প্ৰাইস আছে আপোনাৰ 4,50,000 টকা XUV 500 W10 হয় এখনত আমাৰ আস্কিং প্ৰাইস আছে আপোনাৰ 9,50,000 টকা মাৰাজো 2022 চনৰ হয় ফাৰ্স্ট ওনাৰ গাড়ী হয় খুবে ধুনীয়া কন্ডিশনত আছে ওকে এখন গাড়ী আপোনালোকে আমাৰ পৰা ল'ব বিচাৰিলে 1 লাখ টকা ডাউন পেমেন্ট দিলে ওলাই যাব 1 লাখ টকা লৈ আহক মাৰাজো আপোনালোকে SUV কাৰ নেক্সট গ্ৰেণ্ড আইটেন আপোনাৰ 2017 চনৰ হয় এখন আমাৰ আস্কিং প্ৰাইস আছে আপোনাৰ 4,60,000 টকা নেক্সট এখন আছে i20 দুইখনে i20 এখন আপোনাৰ 2019 ৰ হয় এখন আপোনাৰ 2018 ৰ হয় এখনত আমাৰ আস্কিং প্ৰাইস আছে আপোনাৰ 5,60,000 টকা এখন আপোনাৰ 5,50,000 টকা নেক্সট আপোনাৰ গ্ৰেণ্ড ভিটাৰা 2023 চনৰ ৰানিং হৈছে মাত্ৰ 4,000 কিলোমিটাৰ ওকে এটা ইউজ কৰা হোৱা নাই ফাৰ্স্ট ওনাৰ গাড়ী হয় এখন আমাৰ আস্কিং প্ৰাইস আছে আপোনাৰ 11,75 যদি আপোনালোকে গ্ৰেণ্ড ভিটাৰা বিচাৰিছে এখন ল'ব পাৰে i20 এক্টিভ আৰু ইকো স্পৰ্টছ i20 এক্টিভ 2017 চনৰ হয় গাড়ী এখনত আমাৰ আস্কিং প্ৰাইস আছে আপোনাৰ 5,70,000 টকা আৰু ইকো স্পৰ্ট আপোনাৰ 2015 চনৰ হয় এখন গাড়ীত আমাৰ আস্কিং প্ৰাইস আছে 4,10,000 টকা নেক্সট ব্ৰেজা আপোনাৰ 2018 চনৰ হয় VDI মডেল মাইলেজ খুবেই ধুনীয়া এখন গাড়ী 22 পৰা 25 লৈকে মাইলেজ পাব এখন গাড়ীত আমাৰ আস্কিং প্ৰাইস আছে 6,50,000 টকা নেক্সট আপোনাৰ কাইগাৰ 2022 চনৰ হয় এখন গাড়ীত আমাৰ আস্কিং প্ৰাইস আছে আপোনাৰ এখন 2023 চনৰ হয় আস্কিং প্ৰাইস আছে আমাৰ 6,80,000 টকা কুইড আপোনাৰ 2016 চনৰ হয় এখন আমাৰ আস্কিং প্ৰাইস আছে 2,60,000 টকা ওকে এফালে আপোনাৰ এখন ফুল মডিফাই বলেৰো 2020 চনৰ B6 ওকে এখন আমাৰ আস্কিং প্ৰাইস আছে আপোনাৰ 8,50,000 টকা ইনোভা আপোনাৰ 2017 চনৰ হয় 2.4G ওকে গাড়ী খুবেই ধুনীয়া হৈ আছে ৰানিং হৈছে আপোনাৰ এপ্ৰক্স 1,40,000 কিলোমিটাৰ এখন গাড়ীত আমাৰ আস্কিং প্ৰাইস আছে 13,60,000 টকা ওকে স্কৰপিঅ 2015 চনৰ হয় S8 মডেল হয় এখন আমাৰ আস্কিং প্ৰাইস আছে আপোনাৰ 7,50,000 টকা স্কৰপিঅ আপোনাৰ 2012 চনৰ হয় এখন আমাৰ আস্কিং প্ৰাইস আছে আপোনাৰ 4,50,000 টকা নেক্সট দুখন বলেৰো আছে এখন নিউ লুকছ এখন হৈছে ওল্ড লুকছৰ এখন আপোনাৰ 2019 ৰ যে পাৱাৰ প্লাস ZLX টপ মডেল খনে হয় এখন আমাৰ আস্কিং প্ৰাইস আছে আপোনাৰ 7,50,000 টকা আৰু এইখনৰ 2021 চনৰ বলেৰো B6 অপচনেল টপ মডেলখন হয় স্পেয়াৰ ইউজ কৰা হোৱা নাই 28,000 কিলোমিটাৰ মাত্ৰ ৰানিং হৈছে এইখন আমাৰ আস্কিং প্ৰাইস আছে 9,30,000 টকা 9,30,000 টকা সাফাৰি আছে ইনোভা কিস্তা আছে সাফাৰি প্ৰাইস কিমান সাফাৰি আপোনাৰ 2022 চনৰ গাড়ী হয় ৰানিং হৈছে 70,000 কিলোমিটাৰ ওকে ফুল টপ মডেলখন হয় এখন আমাৰ আস্কিং প্ৰাইস আছে আপোনাৰ 15,80,000 টকা নেক্সট ইনোভা ক্ৰিস্টা 2019 চনৰ হয় ৰানিং হৈছে 70,000 কিলোমিটাৰ 2.4G মডেলটো হয় এখনত আমাৰ আস্কিং প্ৰাইস আছে আপোনাৰ 15,50,000 টকা XUV 500 2021 ৰ হয় 30,000 কিলোমিটাৰ মাত্ৰ ৰানিং হৈছে W11 হয় টপ মডেলখন এখন আমাৰ আস্কিং প্ৰাইস আছে আপোনাৰ 13,60,000 টকা এফালে দুখন XUV 500 আছে XUV 500 এখন W11 হয় 2021 চনৰ হয় এখন আমাৰ আস্কিং প্ৰাইস আছে 11,80,000 টকা আৰু এখন 2019 চনৰ XUV 500 এখন W7 হয় এখন আমাৰ আস্কিং প্ৰাইস আছে আপোনাৰ 9,40,000 টকা এখন আছে ওল্ড লুকছৰ ইনোভা এখন আছে নিউ লুকছৰ দাম কিমান ওল্ড লুকছৰ দাম 2017 চনৰ ইনোভা ক্ৰিস্টা 2.4G মডেলটো হয় এখন আমাৰ আস্কিং প্ৰাইস আছে আপোনাৰ 12,20,000 টকা 12,20,000 আৰু এইখনৰ 2015 চনৰ হয়
গাড়ী খুব ধুনীয়া হৈ আছে ওকে আপোনাৰ এখন আমাৰ আস্কিং প্ৰাইস আছে 7,60,000 টকা যদি আপোনালোকে অল লুকছৰ ইনোভা বিচাৰি আছে এখন ল'ব পাৰে আৰু আছে গাড়ী এফালে এখন আপোনাৰ ৰেনল্ট ট্ৰাইবাৰ আছে এখনৰ দাম কিমান বিচাৰিছে ৰেনল্ট ট্ৰাইবাৰ 2020 চনৰ গাড়ী হয় এখন আমাৰ আস্কিং প্ৰাইস আছে আপোনাৰ 5,50,000 টকা আৰু এই ৰিচখন কিমান আহিব পেট্ৰল না ডিজেল এখন আপোনাৰ পেট্ৰলৰ হয় এখন আপোনাৰ হয় কিমান এখনৰ প্ৰাইস এখনত আমাৰ আস্কিং প্ৰাইস আছে আপোনাৰ 1,80,000 টকা আৰু জিপ এসি জিপ আপোনাৰ 2018 চনৰ হয় এখন আমাৰ আস্কিং প্ৰাইস আছে 1.5 লাখ টকা ওকে আৰু যেটো আপোনাৰ 2020 চনৰ হয় 2021 চনৰ হয় এখন আমাৰ আস্কিং প্ৰাইস আছে আপোনাৰ 2,50,000 টকা ছটা হাতী এখন আপোনাৰ 2021 চনৰ গাড়ী হয় এখন আমাৰ আস্কিং প্ৰাইস আছে আপোনাৰ 3,50,000 টকা সুপ্ৰ আপোনাৰ 2018 চনৰ হয় এখন আমাৰ আস্কিং প্ৰাইস আছে 3,40,000 টকা দুইখন বলেৰো পিকআপ আপোনাৰ এখন 2021 চনৰ গাড়ী হয় 40,000 কিলোমিটাৰ ৰানিং হৈছে এখন আমাৰ 1.7 এক্সট্ৰা লংখন হয় এখন আমাৰ আস্কিং প্ৰাইস আছে 7,80,000 টকা আৰু এখন আপোনাৰ 2018 চনৰ 1.3 বলেৰো পিকআপ ওকে এখন আমাৰ আস্কিং প্ৰাইস আছে আপোনাৰ 5,90,000 টকা আৰু আইসা কিমান আহিব আইসাৰ প্ৰ 2049 2021 চনৰ গাড়ী হয় 70,000 কিলোমিটাৰ ৰানিং হৈছে এখন আমাৰ আস্কিং প্ৰাইস আছে আপোনাৰ 8,50,000 টকা এখন একেবাৰে নতুন গাড়ী দেখোন এখন আপোনাৰ 10 মাহ পুৰণা বলেৰো পিকআপ 1.7 ম্যাক্স পিকআপখন হয় 10 কোটি ডালা এখন আমাৰ আস্কিং প্ৰাইস আছে আপোনাৰ 8,40,000 টকা ওকে কুইডো আৰু ইকো ভান এখন আপোনাৰ 2,70,000 টকা নামা পা ল'ব পাৰিব আৰু ইকো ভান দুখন কিমান আহিব ইকো আপোনাৰ 2002 খনে 22 চনৰ হয় 2022 চনৰ ৰানিং হৈছে আপোনাৰ 28 পৰা 30,000 কিলোমিটাৰ ভিতৰত দুখন গাড়ী ৰানিং হৈছে ওকে 5,10,000 টকা দুইখনত আমাৰ আস্কিং প্ৰাইস আছে মানে এখনত 5,10,000 কে হয় এখনত 5,10,000 আপোনালোকে দুখনত বুলি নেভাবিব 7 সিটাৰ ষ্টেণ্ডাৰ্ড খন 7 সিটাৰ ষ্টেণ্ডাৰ্ড এতিয়া আপোনালোকে ইয়াৰ পৰা গাড়ী কিনিব তো ফাইনান্সত কিনে কেছত কিনে কোনো কথা নাই আপোনালোকে এক্সচেঞ্জৰ ফেচিলিটি পাই যাব ফাইনান্সৰ ফেচিলিটি পাই যাব কেছৰ ফেচিলিটিও পাই যাব গতিকে পূজা আগত যদি গাড়ী এখন কিনিম বুলি ভাবিছে আপোনালোকে যদি আপাৰ চামৰ ফালৰ পৰা যদি ভিডিঅ'টো চাই আছে তেতিয়াহ'লে মই কওঁ আপোনালোকে এই তেজপুৰ ফ্ৰেন্স মটৰ্ছত আহক আহি আপোনালোকে ইয়াৰ পৰা এখন গাড়ী লৈ যাওক আৰু এই ভিডিঅ'টো যদি আপোনালোকে ইম্পৰ্টেণ্ট বুলি যদি ভাবিলে তেতিয়াহ'লে আপোনালোকে ভিডিঅ'টো 10 জনলৈ শ্বেয়াৰ কৰি দিব যি 10 জনে এখন এচিভিউ গাড়ী ল'ম বুলি ভাবি আছে